পাই গলো হিতক লৈ আহিলো, ৰিয়াকো লৈ আহিলো, পাহিকো লৈ আহিলো। এইখন পাহিহঁতৰ কলেজ চাত, এইখন দেখিছে একদম পুৰা। এইখন পাহিহঁতে কোনটো তহঁতৰ কোনটো ৰুম? এইখন আৰু এইফালে এই একদম গোটেই এইটো ডাঙৰ এৰিয়া, বিৰাট বৃহৎ এৰিয়া এটা। এখন আজি মানে বৃহস্পতিবাৰটো, বৃহস্পতিবাৰ কাৰণে আজি কি কি বিচাৰি বাচি আছে মানে চাফা কৰি আছে সেই দুজনে দেখিছে। এইটো কি শাক বুলি কয় জিন্তি? হা হয়নে পাহি? হয়, এয়া মূলা শাক। আজি এই মূলা শাক খাব লাগিব, হয় নহয়? হয় হয়, আজি মূলা শাক বৃহস্পতিবাৰ। হেল্ল' গাইজ, নমস্কাৰ, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনালোঁ। আজি মানে অকণমান মোৰ ৰাতিপুৱাই গা চা ধুইকৈ ৰেডি হৈ লৈ মই অকণমান টাউনলৈ ওলাইছোঁ। মই অকলে যাওঁ, এইখিনি ঘৰতে থাকিব। আৰু মানে কি গাড়ীখন অকণমান মানে কি কালি মই এক জেগাত গৈছিলোঁ, বহুত দূৰলৈ গৈছিলোঁ, যাতে আকৌ গাড়ীখন অকণমান চাউণ্ড এটা কৰিছে। ত' গাইজ কি কি হয় কি নহয় মই লৈ যাওঁ মেকানিকৰ ওচৰলৈ, মাখানিকৰ ওচৰলৈ লৈ গ'লেহে গম পাম। ত' গাইজ যেতিয়া দেৰি নকৰোঁ, মই গাড়ী চাৰি উলিয়াই ধুৱাই ল'লোঁ, একদম চাফা চুফা কৰি ল'লোঁ। ওচৰতে বিশ্বকৰ্মা পূজাও আহি আছে, গাড়ীখনে খেলি মেলি কৰিলে মনটো বেয়া লাগিব নহয়। ত' গাইজ যেতিয়া গৈ গাড়ীখন বনাই আনি লগ পাই আছোঁ আপোনালোকক, এইফালে মুখ ফুলাই বহি আছে নিনিও বুলি ক'লোঁ যে, এই দেখিছে এইফালে প্ৰাঞ্জল একদম বা বেলেগ ষ্টাইলত কিতাপ পঢ়ি আছে দেই। ত' গাইজ মই আহি টাউন পাই গ'লোঁ, পাই গ'লোঁ, এয়া গাড়ী খুলিছে, এয়া এয়া দেখিলে চকাটো খুলি দিলে আৰু বেয়া হৈছে বুলি এয়া লৈ আহিলোঁ। এয়া দেখিছে এটা নতুন আনিব লগা হ'ল, এটা জোতা এডাল পুৰণা এডাল একদম ভয়ংকৰ চাউণ্ড কৰে। ত' গাইজ গাড়ী বনাই আহি ঘৰ পালোহি ফাইনেলি। মানে গাড়ী বনাওঁতে বেছি টাইম নালাগিল, আৰু বেছি টাইম নালাগিল। আহি ঘৰত একদম ফ্ৰেছ ফ্ৰেছ হৈ খানা উনা খাই একদম এতিয়া চাৰিটা বাজি গ'ল, সময় চাৰিটা বাজি গ'ল। এতিয়া ওলাইছোঁ আমি এক জেগাত যাবলৈ, তাত যাম যিহেতু আজি মানে মই 15 বছৰ মোটামুটি 12 বছৰ 13 বছৰ মান হৈছে আৰু তেনেকুৱা। মানে মই আগতে বহুত বিহু গাইছিলোঁ, বহুত বিহু মাৰিছিলোঁ, মানে মই ঢোলৰ পগলা আছিলোঁ, ঢোলৰ ৰজা হয়, আৰু মানে মই ঢেৰ কিবাখিনি কৰিব পাৰিছিলোঁ। এতিয়া পাৰোঁ, নোৱাৰা নহয়, মানে এই বস্তুখিনিৰ পৰা অকণমান আঁতৰি আছিলোঁ। ত' আজি আপোনালোকৰ ওচৰত এইখিনি মই অকণমান দেখাবলৈ চেষ্টা কৰিম। মই মানে ট্ৰাই কৰি চাম আৰু, মানে 15-12 বছৰমান হৈ গ'লতো মই নোচোৱা, মানে আঙুলিবিলাক ইমান হেৰি নোহোৱা হৈছে, গাধা হৈ গ'ল। ত' গাইজ আজি দেখাম আপোনালোকক, আপোনালোকৰ ভিডিঅ'টো চাই থাকিব নে কি কয় প্ৰাঞ্জল? হা কালি মোৰ পৰীক্ষা আছে, আপোনালোকে লাগি দিয়ক। আমাৰ ল'ৰাৰ কাইলৈ পৰীক্ষা আছে, আপোনালোকে অকণমান অল দ্য বেষ্ট ক'ব ন? এইফালে হাঁহি আছে কিয়? প্ৰাঞ্জলৰ কথা শুনি হাঁহি আছো। ত' গাইজ দেৰি নকৰোঁ, এতিয়া আমি ওলাইছোঁ, ওলাই যাওঁ। আৰু মানে ক'ত গৈ আছোঁ কি কৰি আছোঁ আপোনালোকে চাই থাকিব, দেখাই থাকিম। ত' গাইজ যলৈ আহিছিলোঁ তাত পাই গ'লোঁ মোৰ একদম মন পচন্দৰ বস্তু এটা, আপোনালোকক মই দেখাই লওঁ। মই আজি ঘৰত যিটো আছিলে মোৰ ফুটা আপোনালোকক দেখাই আছিলোঁ, এইফালে প্ৰাঞ্জল একদম বজাই আছে, মই আপোনালোকক দেখাই আছোঁ আৰু কি কি কৰিব। মানে এতিয়া ফাৰ্ষ্টতে দেখাওঁ মই আপোনালোকক, মই ঢোল এয়া দেখিছে, এইটো ঢোল দেখিছে একদম ভাগিনটোৰ ঢোল কৈ আছোঁ আপোনালোকক, মই আগতে বজাই দেখাই লওঁ। ধৰা মোবাইলটো আগফালে তালটো লৈ আহফালে দেখা, এইটো ভাগিন হয়, এইটো ভাগিন, এই মানে বহুত কোবাই কোবাই ঢোল শিকাইছিলোঁ, হয়নে নহয়? ফাইনেলি এতিয়া পেপাৰ, এইটো মোৰ মানে বহুত দিন হ'ল নবজোৱা, প্ৰায় 12-14 বছৰ মূৰত পেপাৰ চুইছোঁ আজি। মই এতিয়া প্ৰথমতে নাকৰে বজালিম, অকণমান নাকৰে বজাওঁ। বহুত মানে 15 বছৰ মোটামুটি, হয়নে? 15 বছৰ হৈ গ'ল, ল'ৰা ছোৱালী ডাঙৰ হৈ গ'ল, এতিয়া পেপাৰ চোৱা নাছিলোঁ, এতিয়া আজি আহি দেখি পাই মানে ৰখিব পৰা নাই। ত' গাইজ এতিয়া মই প্ৰথমতে নাকৰে বজাম।
moments later. So guys, it's a here so me. I hate Hollywood. I don't know why here so I hate Hollywood. So the whole boy, Kiki, whatever. I'm not going to have a rati. If I lay out, Mane Pura, yes. Franzolo gave him once on my Manataki back. How I am a cabore, Dukane, Ponaja, Pomta, Kibata, Wiley. Where's my word, Kihoa, Kinoa, the head of him? Harder than the main good and a hammock. I'm a teacher excellent. A few moments later. So guys, by no hope I am in Horpalohi. Idea when I am Horpalohi, Horpai, I hate upon faces, so you can put some Halalu, Halalu, it happened, of course, over as you. A manaki hole without practice of Azibozalu, Barabaso, more Bosaisu, Barabaso, Terabosoman, more Bosaisu, Azi, one man, clear one eye. So guys. Next, the Kaza Baro, Pishot, it is the Bostukini Palo, the two, Apoko Pishot, Yaku Tamaka video team. To guys, move video to the Hal Pale, like, comment, share, or subscribe, go to the Bilakon button to press Kojiba. To guys, as you know, money, bye bye.